আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাই আছে ইউনিক অসমীয়া আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম টিহু কলেজৰ মেৰিট লিষ্টটো কেনেকৈ ডাউনলোড কৰিব লগতে এই পিজি এডমিশনৰ মেৰিট লিষ্টত কাৰ কাৰ নাম আহিল কি ডকুমেন্টছ লৈ যাব লাগিব আদি বিভিন্ন ধৰণৰ ইনফৰমেশ্যন আজিৰ এইটো ভিডিঅ'ত পাব লগতে কি ডকুমেন্টছ লাগিব কিমানটা সিট আছে সেই বিষয়ে হয়তো আজিৰ এইটো ভিডিঅ'ত গম পাব গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়া মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথম মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া দেখা পাইছে টিহু কলেজৰ অফিচিয়েল ৱেবছাইট লিংকটো আপোনালোকে ডেসক্ৰিপশ্যন বক্সত পাই যাব তো ইয়াতে আহাৰ পিছত যদি স্ক্ৰল ডাউন কৰে তেতিয়াহ'লে ইয়াতে আপোনালোকে পাব নিউজ এণ্ড নোটিছ ইয়াতে চাওক দেখা পাইছে ওপৰৰ পৰা তলৰ পৰা ওপৰলৈকে আহি আছে পিজি এডমিশন মেৰিট লিষ্ট প্ৰথমতে ইয়াতে দেখা পাইছে হিষ্টৰী তাৰপিছত ইয়াতে দেখা পাইছে পিজি এডমিশন মেৰিট লিষ্ট এডুকেশ্যন প্ৰথমতে মই হিষ্টৰী মেৰিট লিষ্টটো ডাউনলোড কৰিম সো তাৰ কাৰণে ভিউ ফাইলত ক্লিক কৰিব ভিউ ফাইলত ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত এখন পিডিএফ ফাইল ডাউনলোড হৈ আহিব সক এয়া হল সেই পিডিএফ ফাইল ইয়াতে দেখা পাইছে এডমিশন ইনটু এমএ ফাৰ্স্ট সেমিস্টাৰ ইন হিষ্টৰীত এমএ ফাৰ্স্ট সেমিস্টাৰ এডমিশনৰ কাৰণে এয়া হল এমএৰ মেৰিট লিষ্ট প্ৰথমতে নাম আছে ফৰমেন গগৈ তাৰপিছত আছে কৰণ পাঠক ডেইজিমণি পাঠক দিবাকৰ বড়ো যোগাস্মিতা ৰায় এনেকৈ নামবিলাক আপোনালোকে পাব সো আপোনালোকে চাই ল'ব ইয়াতে 45টা ষ্টুডেণ্টৰ নাম আছে আৰু সিটটো চাগে 45 আছিল মই পাহৰিলোঁ ইয়াৰ আগৰ যেটো ভিডিঅ' বনাইছিলোঁ টিহু কলেজৰ সেইটো ভিডিঅ'ত আপোনালোকে চাই ল'ব পাৰে যদি সিটটো জানিব লগা আছে গতিকে এইখিনিয়ে হ'ল এমএ ফাৰ্স্ট সেমিস্টাৰ হিষ্টৰী এডমিশনৰ মেৰিট লিষ্ট এতিয়া আহিছোঁ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ মেৰিট লিষ্ট থাকে 2022-23 বৰ্ষৰ হিষ্টৰী এডুকেশ্যন মেজৰলৈ যিসকল ষ্টুডেণ্টে এমএ পঢ়াৰ কাৰণে ইয়াতে ফৰ্ম ফিল আপ কৰিছিল তেওঁলোকৰ নামটো এতিয়া চাম কাৰ নাম আহিছে এয়া চাওক টিহু কলেজৰ এমএ এডমিশনৰ এডুকেশ্যনৰ মেৰিট লিষ্ট আৰু এইখন মেৰিট লিষ্টত অলপ গাইডলাইনছ কিছু দিছে ইয়াতে কোৱা হৈছে যে এডুকেশ্যনত এডমিশন ল'বলৈ টোটেল সিট আছে 25 হিষ্টৰীত এডমিশন ল'বলৈ টোটেল সিট আছে 20 এডমিশনৰ ডেট হ'ল 17 আগষ্ট 2022 from 10 AM onwards তাৰপিছত আছে এডমিশন ফিজ হ'ল এডুকেশ্যনত প্ৰথম বৰ্ষৰ বাবে 28,000 অৰ্থাৎ ফাৰ্ষ্ট আৰু সেকেন্ড সেমিস্টাৰ মিলি 28,000 আৰু এমএ ইন হিষ্টৰীৰ কাৰণে 24,000 for 1 year that means for first semester and second semester তাৰপিছত ইয়াতে লিখিছে all candidates are to be present in the admission process along with all original documents that is mark sheet certificates registration certificate GU entrance application number downloaded online application form of Tihu College etc গতিকে আপোনালোকে যদি এডমিশন ল'ব বিচাৰি তেতিয়াহ'লে সকলোবিলাক মাৰ্কশ্বিটৰ অৰিজিনাল কপি চাৰ্টিফিকেটৰ অৰিজিনাল কপি ৰেজিষ্ট্ৰেশ্যন এন্ট্ৰেন্সৰ যেটো এপ্লাই কৰিছিলে সেই ফৰ্মটো তাৰপিছত যেটো টিহু কলেজৰ আপুনি এপ্লাই কৰিছিল সেই পেজখন প্ৰিন্ট আউট লৈ যাব লাগিব আৰু এডমিশন ফিজবিলাক এবাৰ পেমেন্ট কৰাৰ পিছত সেইবিলাক ৰিফান্ড হ'ব নোৱাৰে অৰ্থাৎ নন ৰিফান্ডেবল ইয়াতে কৈছে ফেইলিং টু এটেন্ড দ্য এডমিশন প্ৰসেস দ্য কেণ্ডিডেটছ seat in the concerned course will be forfeited and next candidates will be called from the provisional merit list যদি কোনো ক্যান্ডিডেটে এডমিশনৰ সময়ত এবসেন্ট থাকে বা ডকুমেন্টস প্ৰপাৰ দেখুৱাব নোৱাৰে তেতিয়াহ'লে তাৰ পৰৱৰ্তী ক্যান্ডিডেটসকলক লৈ এডমিশন দিয়া হ'ব ইয়াতে চাওক দিয়া আছে এমএ এডুকেশ্যন ফাৰ্স্ট চেমৰ এডমিশনৰ মেৰিট লিষ্ট প্ৰথমতে নাম আহিছে নীলাক্ষী চক্ৰৱৰ্তী তাৰপিছত দীপশিকা বৰ্মন উপাসনা শৰ্মা এনেকৈ নামবিলাক আপোনালোকে পাব যিমানখিনি ষ্টুডেণ্টে এপ্লাই কৰিছিল গোটেইকেইটা নাম ইয়াতে দি দিছে গতিকে এয়া হ'ল টিহু কলেজৰ পিজি এডমিশনৰ মেৰিট লিষ্ট আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়া মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ
জয় আই অসম, জয় হিন্দ। সাগৰতে কিমান পানী কোনোবাই জানো জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে, সাগৰতে কিমান পানী কোনোবাই জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই লিখিছেনে, লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি, মোৰ বুকু আছে ভৰি নাযাবা দেই পাহৰি, মোৰ বুকু আছে ভৰি নাযাবা দেই পাহৰি। জানজুৰি জিৰি জিৰি বৈ নদীৰে বুকুলে, প্ৰেমৰ নদী উঠে ভাহি যেন ভেটা ভাঙো ভাঙো কৰে, জানজুৰি জিৰি জিৰি বৈ নদীৰ বুকুলে, প্ৰেমৰ নদী উঠে ভাহি এটা ভাঙো ভাঙো কৰে, হিয়াতে মৰম উঠে উঠলি চিন্তামণি, লম মই আঁকোৱালি মৰমেৰে সাৱতি, লম মই আঁকোৱালি মৰমেৰে সাৱতি।